পাছত 19 তারিখে মোক ইয়ালৈকে পঠিয়াই দিলে, ইয়াত মানে আই চি হিচাপে যোগদান কৰিব কাৰণে। ময়ো ইয়াতে যথেষ্ট নতুন, বিশেষ জেগাখিনিও ইমান গোটেইখিনি মানে চিনাকি হোৱা নাই, আৰু নামনি অসমত মই প্ৰথমবাৰৰ পৰা আহিছোঁ ইয়াতে। গতিকে আমাৰ ফালৰ পৰাতো সকলো মানে সহায় সহযোগ থাকিব আপোনালোকৰ, মানে আপোনালোকে যিখিনি কাম কৰে সদায় থাকিব, আৰু আমি আপোনালোকৰ সহায় সহযোগবিলাক সদায় বিচাৰি যাম নিশ্চয়কৈ। আৰু আশাবাদী মই আপোনালোকে আমাক সহায় সহযোগ কৰিব এইবিলাক ক্ষেত্ৰত। বিশেষকৈ আপোনালোকে ভাল পদক্ষেপ গ্ৰহণ কৰি আছে, ইতিমধ্যে তেখেতে আমাৰ তফিকতাই ক'লে যে আপোনালোকে মানে ড্ৰাগছ বা নিচামুক্তৰ কাৰণে প্ৰচেষ্টা চলাই আছে দীৰ্ঘদিন ধৰি। গতিকে মই নথৈ হৈছোঁ শুনি পেলাই, আৰু হয় আচলতে তেনেকুৱা প্ৰয়োজন আছে, কাৰণ আমাৰ যুৱ সমাজ বৰ্তমান বৰ বেয়াকৈ আসক্ত হৈ গৈছে মদ বা নিচা বা ড্ৰাগছৰ প্ৰতি। গতিকে সময় এইটো যথেষ্ট মানে সময় উপযোগী প্ৰচেষ্টা আপোনালোকে যিটো হাতত লৈছে, আৰু মই আশা কৰি তেনেকৈ আপোনালোকে কাম কৰি যাব। আৰু আমাৰ ফালৰ পৰা আমাৰ দুৱাৰ সদায় খোলা, কিবা যদি আপোনালোকে ইনফৰ্মেশ্যন পায় আমাক